মই তোমাক আন শাহুবোৰৰ দৰে হাতত ধৰি ধৰি কথা শিকাব বা বুজাব নোৱাৰোঁ, কাৰণ দেখিছাই মোৰ হাতত একেবাৰে সময় নাই। সেইকাৰণে মই ঘৰত সকলোবোৰ কাম কৰা মানুহ ৰাখি লৈছোঁ। কাম কৰা মানুহে সকলো কাম কৰিব, তুমি একো কাম কৰিব নালাগে, খালি ঘৰখন অকণমান চকু দিবা। সেইবুলি আকৌ ঘৰখনৰ বিৰুদ্ধে যাব নোৱাৰিবা, ইটো সিটো উল্টা পুল্টা কৰিলে কিন্তু মই সাৰি যাবলৈ নিদিম। মই কিন্তু সুধিমেই তোমাক, ঘৰখনক মই একেবাৰে টাইম দিবলৈ নোৱাৰোঁ। জনপ্ৰতিনিধিৰ কাম, সমাজ সেৱাৰ কাম কৰি থাকোঁতেই মই ঘৰখনক একেবাৰে টাইম দিবলৈ নোৱাৰোঁ, আৰু সেই কামটো মই এৰিবও নোৱাৰোঁ। সেই কথাটো মই জানো মা, আপুনি এগৰাকী জনপ্ৰতিনিধি, সমাজ সেৱাটো আপুনি কৰিবই লাগিব। সৰুৰ পৰা মই ল'ৰাটোকো সময় দিব নোৱাৰিলোঁ, পঢ়া শুনা, খোৱা বোৱা, পিন্ধা উৰা সকলোবোৰ কাম কৰা মই মানুহ ৰাখি লৈছিলোঁ। মই নিজে একো কৰি দিব নোৱাৰিলোঁ, তাক একোহতে কষ্ট পাবলৈ দিয়া নাছিলোঁ। মা, আপুনি চাহ একাপ খাব নেকি? মই চাহ কৰি আনোগৈ ৰ'ব। তুমি কিয় চাহ বনাবা? চাহ বনোৱা মানুহ আছে নহয়, মালতীক কোৱাগৈ যোৱা, মোক চাহ নহয় কফি একাপ দিবলৈ কোৱা। এইখিনি সময়ত মই কফিহে খাওঁ। আজি মোৰ এখন মিটিঙো আছে, 11:00 বজাত ঘৰৰ পৰা ওলাই যাব লাগিব। মা, মই কফি বনাবলৈ জানো নহয়, আজি মই বনোৱা খাই চাওকচোন কেনেকুৱা হয়। আজি তোমাৰ ঘৰখনত প্ৰথম দিন কাৰণে বাৰু নালাগে বুলি নকওঁ, আনা আজিৰ পৰা কিন্তু এনেকুৱা কাম নকৰিবা। মধ্যবিত্ত শ্ৰেণীৰ মানুহে কাম কৰাৰ দৰে তুমি কাম কৰিব নালাগে, মোৰ ঘৰত সকলো কাম কৰা মানুহ আছে। আৰু এটা কথা, তুমিও মোৰ দৰে লাহে লাহে ৰাজনীতিলৈ আহিব লাগিব। ল'ৰাটোকতো কৈ কৈ গ'লে নোৱাৰিলোঁ। নাই নাই মা, মোৰো ৰাজনীতি কৰাৰ ইচ্ছা নাই। আপুনি থকালৈকে আপুনিয়ে কৰি থাকক, আপুনি দেশ চম্ভালক, মই ঘৰ চম্ভালোঁ। যোৱা যোৱা, মোৰ দেৰি হৈছে, কফি একাপ সোনকালে আনাগৈ। তোমালোক চব একেই, কোনো ৰাজনীতিলৈ যাব নিবিচাৰা। পৰাগ, কফি বনাইছিলোঁ মাৰ কাৰণে, তুমিও একাপ খাবা নেকি? মা কি আজি ঘৰতে আছে নেকি? এই মাত্ৰ কফি খাই ওলাই গৈছে, মিটিং এখন আছে হেনো। কি হ'ব, সেই সৰুৰ পৰাই দেখিছোঁ মাজনী যে এদিনো ঘৰত শান্তিৰে থাকিবলৈ নাপায়। আজি মিটিং, কাইলৈ কিবা, কাইলৈ আধা ক্লাছ স্থাপন, বয়স হৈ আহিছে, এতিয়া আৰু সেই আগৰ দিন নাই নহয়। কপককৈ যদি ক'ৰবাত কিবা গা চা বেয়া হয় কি হ'ব বাৰু? তুমি এই কথাটো মাক ক'বাচোন। কৈ একো লাভ নাই, মায়ে কাৰো কথা নুশুনে। দেউতাই ভাল, দেউতাই এতিয়া চাকৰিৰ পৰা ৰিটায়াৰ হৈ ঘৰতে আছে, এইবিলাক ৰাজনীতিৰ কাম দেউতাই একেবাৰেই ভাল নাপায়। মাইটো ভাবিছে তোমাকো ৰাজনীতিলৈ নিবলৈ, আৰু তুমি যদি ৰাজনীতিত নোযোৱা এইবাৰ মোৰ পাল হেনো। ভালেই হ'ব দিয়া, তোমালোক শাহুবোৱাৰী ৰাজনীতি কৰি ঘূৰি ফুৰিবা, দেউতা আৰু মই ঘৰতে আৰাম কৰি থাকিম। তুমি ঠিকেই কৈছা, সমাজ সেৱা কৰাটো কিন্তু কোনো বেয়া কথা নহয়, কিন্তু মাৰ দৰে মই সমাজ সেৱা কৰিবলৈ নোৱাৰিম। গোটেই দেশখনকে চম্ভালি থকাটো কম ডাঙৰ কথা নাই, এইবোৰৰ মোৰ একেবাৰে অভিজ্ঞতা নাই। সমাজ সেৱা কৰিবলগীয়া হ'লে যে অকল ৰাজনীতিয়ে কৰিব লাগিব তেনেকুৱা নহয়, তুমি বেলেগ প্ৰকাৰেও কৰিব পাৰা। তুমি ৰাজনীতি নকৰা নাই, তেনেকুৱা কিবা এটা কৰা যাতে সেই কামটোৰ পৰা মানুহৰ কিবা উপকাৰ হয়। কথা পাতি থাকোঁতে পাহৰিয়ে গ'লো, ৰবা আনোগৈ। দেউতা, আপুনি চাহ একাপ খাব নেকি? তোমাৰ হাতৰটো চাহ একাপ খাব পালে ভালেই পাওঁ। মা, আপুনিও একাপ খাব নেকি? যোৱা আনাগৈ, মোৰতো একেবাৰে বৰ বিষাইছে। আজি 3-4 জেগাত মিটিং আছে, বহুত মানুহ হ'ব যেন পাইছোঁ, ক'ত কি ভাষণ দিব লাগিব সেইবোৰ নোট কৰি থাকোঁতেই মোৰতো খুব বিষাইছে। মা, আপুনি যে এনেকৈ ভাষণ দিয়ে আপোনাৰ ভয় নালাগেনে? ভয়? ভয় কিয় লাগিব? মই য'তেই ভাষণ দিওঁ তাতেই মানুহে ৰ লাগি মোৰ কথা শুনে, আৰু সকলো মানুহে হাত চাপৰি মাৰি থাকে। ৰাইজে যে সেই হাত চাপৰিটো মাৰে, সেই হাত চাপৰিটোৱে মোৰ অনুপ্ৰেৰণা, আৰু সেই হাত চাপৰিটো জোৰ যিমানেই বাঢ়ি যাব মই ভাষণ দিবলৈ সিমানেই সাহস পাওঁ। সেইটোৱে হ'ল আমাৰ ভাষণ দিয়াত সাহস পোৱা মেইন মেডিচিন। সঁচাকৈ মা, আপুনি কিন্তু ৰাইজক বহুত ধুনীয়া ধুনীয়াকৈ কথাবোৰ ক'ব পাৰে। আপুনি যেতিয়া ৰাইজৰ আগত ভাষণ দি থাকে মোৰো ভাষণ দিবলৈ বৰ মন যায়। নিজে নিজে মনৰ ভিতৰতে কওঁ, কিন্তু শব্দবোৰ দেখোন প্ৰকাশহে কৰিবলৈ নোৱাৰোঁ, মুখত কিবা ফুটিয়ে নুঠে। তুমি কিন্তু সেইটো ঠিক কথা কৈছা বোৱাৰী, মোক দেখি জানে এনেই মানুহটো মই কিমান ষ্ট্ৰং, কিন্তু ষ্টেজত উঠি কথা ক'বলৈ গ'লে হাতেই কপেনে ভৰিয়ে কপেনে কি হয় মই নিজেই নাজানো, কথা কোৱাটো দূৰৈ কথা। এইবোৰ সব অভ্যাসৰহে কথা। আগতে মই আপোনাক কিমান লগ ধৰিছোঁ মোৰ লগত মিটিঙত, আপুনি যদি দুখনমান মিটিঙত মোৰ লগত গ'ল হয় এনেই আপোনাৰ ভয় কমিলেহেঁতেন, আপুনি লগত থাকিলে ময়ো অকণমান বেছিকৈ সাহস পালোহেঁতেন, আৰু মোৰো অলপ সহায় হ'লে দিয়কচোন। ঘৰৰ আপোন মানুহ এজন কাষত থকাৰ পিছত বেলেগনো কিয় লাগিছে? আপুনিতো এদিনো মন নেমেলে মোৰ লগত যাবলৈ, তেনেকুৱাতো হ'ব আপোনাৰ, নিৰ্বাচনলৈ বেছি দিন নাই, এইকেইটা দিন কম কষ্ট হৈছেনে মোৰ? মোৰ লগত যদি আপুনি 2-3 বছৰমান ঘূৰিলে হয় ৰাজনীতিত, আজি হয়তো আপুনিও টিকেট পালে হয় ক'ৰবাত। নাই দেই নাই, ময়ে এইবিলাকত যাবলৈ নাই, নিজৰ কামখিনিকে সুচাৰুৰূপে কৰাটোৱেই টান, আকৌ দেশ সেৱা কৰিবলৈ যোৱা, নাই দেই মোৰ দ্বাৰা এইবোৰ নহ'ব, কাকো অন্যায় প্ৰবঞ্চনা নকৰাকৈ চলি থকাটো এটা সমাজ সেৱাৰ কাম নহয় জানো। আপোনালোকৰ লগতনো এইবোৰ কথা কোনে পাতে? বোৱাৰী, তুমি চাহৰ কথা কৈছিলা দেখোন। অঁ মা,
কথা পাতি থাকোতেই ৰলে ইচ্ছা কৰিবলৈ। ৰ'ব মই চাহ কৰোঁগৈ। মই তোমাক আগতে এটা কথা কৈছিলোঁ, তোমাৰ মনত আছেনে নাই মই নাজানো, এই চাহ ভাত বনোৱা কাম কৰা মানুহ আছে, সেইবোৰ মানুহক এইবোৰ কাম কৰিবলৈ দিবা। সেইবোৰ মানুহ থাকোঁতে যদি তুমি এইবোৰ কাম কৰিবলৈ যোৱা সিহঁতে সুবিধা ল'ব। সিহঁতক মই পইচা দি ৰাখিছোঁ, ওপৰতে কাম কৰিবলৈ অহা নাই নহয়। ঠিক আছে মা, মই বাৰু কাম কৰা বাইজনীকে কওঁগৈ চাহ কৰিবলৈ। বোৱাৰী, তোমাৰো আকৌ মাৰ নিচিনা দেশ সেৱা কৰিবলৈ মন আছে নেকি? মনটো একেবাৰে নথকা নহয়, পাৰিলে কৰিমেই, মাৰ পৰা শিকিব লাগিব। আপোনাৰ দৰে চবেই যদি ভয় খাই পিছিয়াই থাকে তেনেহ'লে দেশ সেৱা কৰিবলৈ যাব কোন? সেইটো নোহোৱা নহয়, কিন্তু দেশখনৰ নীতি নিৰ্ধাৰণ ঠিক কৰিবলৈ এজন উপযুক্ত মানুহ লাগে। কিন্তু আকৌ আজিকালি ৰাজনীতি কৰা মানুহবোৰ সেই উপযুক্ত কামবোৰ কৰিবলৈ আগুৱাই নাযায়, অন্য দলে কি কৰিছে কি নকৰিছে সেইবোৰ সুচাৰি থাকিবলৈহে আগুৱাই যায় ৰাজনীতিলৈ। সেইকাৰণেই মোৰ ৰাজনীতিলৈ যাবলৈ মন নাযায়। দেউতা, তেনেহ'লে আমি কাম এটাকে কৰোঁ, সমাজ সেৱা বিভিন্ন ধৰণে কৰিব পাৰে। কাইলৈ দুপৰীয়া আপুনি ওচৰৰ দুখীয়া দুখীয়া মানুহ কিছুমান চাই মাতি আনিব, মই ভাত ৰান্ধিম আৰু আমি সিহঁতক ৰান্ধি বাঢ়ি খোৱাম এসাঁজ ভালকৈ, আৰু মাজে মাজে আমি সিহঁতক এনেকৈ খোৱা বোৱা যোগান ধৰি থাকিম। অঁ, এইটো এটা ধুনীয়া কাম দেখোন। হ'ব দিয়া, আমি বাৰু তেনেকুৱাই কৰিম। কিন্তু তাতো এটা কথা বোৱাৰী। কি দেউতা? দুবেলা দুসাঁজ খোৱাটোৱে মানুহৰ জীৱন নহয়, খোৱা বোৱাতকৈ প্ৰথম পঢ়া শুনা, পঢ়া শুনাটোহে মেইন। ঠিক আছে নহ'লে দেউতা, আমি এটা কাম কৰোঁ, কোনোবা দুখীয়া মানুহৰ ভাল পঢ়া শুনা ল'ৰা ছোৱালী কেইটামানক আমি পঢ়া শুনাৰ দায়িত্ব লওঁ। এইটো সিদ্ধান্তই ভাল হ'ব বোৱাৰী। দেউতা, আমাৰ ঘৰত যে কাম কৰে কমলা, কমলা বাই তিনিটা ল'ৰা ছোৱালী, তাই ডাঙৰটো পুতেকে পঢ়া শুনা কৰি আছে, সৰু দুটা স্কুললৈ যাব পৰা হোৱাই নাই। ল'ৰাটো হেনো পঢ়া শুনাটো বহুত ভাল, তাই গিৰিয়েকেও বিশেষ একো নকৰে, আৰু সিহঁত দুয়োটাই পঢ়া শুনা নাই যে ল'ৰাটোক পঢ়াবলৈ হেনো বহুত কষ্ট হয়, গতিকে তাৰ পঢ়া শুনাৰ দায়িত্ব আমিয়ে লওঁ নেকি? ঠিক আছে, আজি তেনেহ'লে তুমি তাইক কৈ পঠিয়াবা। বোৱাৰী, তুমি যে ইমান ডাঙৰ উপকাৰ কৰিলা, তোমাক কি বুলি ধন্যবাদ দিম, তোমাক ভগৱানে সদায় ভালে ৰাখক। বোৱাৰী, এইটোৱে মোৰ ডাঙৰ ল'ৰাটো ৰিংকু, তোমাৰ ওচৰত মই চিৰ কৃতজ্ঞ বোৱাৰী। হ'ব হ'ব কমলা বাই, এইবোৰ আমাৰ দায়িত্ব, বহুত চিন্তা হৈ আছিল তিনিটাকৈ ল'ৰা ছোৱালী কেনেকৈ পঢ়া শুনাই ডাঙৰ মানুহ কৰিম, দেউতাকেও একো এটা নকৰে, এতিয়া বহুতখিনি উৎসাহ পাইছোঁ বোৱাৰী। ৰিংকু, ভালদৰে পঢ়া শুনা কৰিবি। হ'ব বোৱা, মই ভালদৰে পঢ়া শুনা কৰিম, আৰু মই ডাঙৰ হৈ পুলিচ হ'ম, সমাজ সেৱা কৰিম। এইটো বহুত ভাল কথা, কেতিয়াবা কিবা অসুবিধা হ'লে কবি, আৰু কিবা যদি বুজি নাপাওঁ মোক সুধিবি, মই ভালদৰে বুজাই দিম। ঠিক আছে বোৱাৰী, আমি এতিয়া যাওঁ দিয়া, মই তাক ঘৰত থৈ পটককৈ আহি আছোঁ, কাম ধেৰ আছে, বাইদেউ আহি যদি কেনেবাকৈ দেখি কাম হোৱা নাই বুলি মোক গালিয়ে পাৰিব, মই পটককৈ আহোঁগৈ। অঁ ঠিকে আছে, আজি তোমাৰ মিটিং আছে নেকি? অঁ, পাৰ্টি অফিচত এখন মিটিং আছে, শুনিছোঁ কিবা অসামাজিক কাম কাজ চলি আছে হেনো, নিশ্চয় এইটো বিৰোধী পাৰ্টিয়ে কাম হ'ব, মিটিং এখন দিব লাগিব। এইবিলাক মিটিং চিটিং দি থকাতকৈ যোনে সেই বেয়া কামবোৰ কৰিছে সিহঁতক প্ৰশাসনৰ হাতত গোটাই নিদিয়া কিয়? আপুনি এইবোৰ একো বুজি নাপায়, মিটিংখন মই এটা কাৰণেই দিম, মিটিংখন দি কথাবোৰ কোৱাৰ লগতে ৰাইজে মোক সমৰ্থন কৰিব, ভাল পাব, আৰু মই ভোট বেছিকৈ পাম, যিহেতুকে ইলেকশ্যন আহি আছে, মই ৰাইজৰ আগত যেতিয়া কথাবোৰ অৱগত কৰিম ৰাইজ বহি নাথাকে, ওলাই আহিব, আৰু তেতিয়া প্ৰশাসনে নিজৰ দায়িত্ব পালন কৰিব। ৰাইজৰ হৈ কাম কৰিলেই নহ'ব, ৰাইজৰ পৰা ভোট কেনেকৈ উলিয়াব লাগে সেইটোও জানিব লাগিব, এয়াই ৰাজনীতি। আৰু এটা কথা, আপুনি আৰু বোৱাৰীয়ে লগ লাগি যিবোৰ কাম কৰি আছে এইবোৰ কিন্তু একেবাৰে ভাল হোৱা নাই, এইবোৰ মানুহক কেনেকৈ সুবিধা দিলে মূৰৰ ওপৰত বহি ল'ব, আজি এটাই বিচাৰি আহিছে কাইলৈ আন এটা আহিব, ঘৰত বস্তু বিচাৰি অহা মানুহৰ অভাৱ নাইকিয়া হ'ব, কাম কৰা মানুহক মূৰৰ ওপৰত উঠাই ল'ব নালাগে, পিছত নমাব নোৱাৰিব। তুমি ভুল ভাবিছা, কমলাৰ ল'ৰাটো পঢ়া শুনাত বহুত ভাল, সিহঁতে তাক পঢ়াবলৈ নোৱাৰিব, সেইকাৰণে আমি তাৰ দায়িত্ব লৈছোঁ। ঠিক আছে, এজনৰ দায়িত্ব লৈছে, এই এজনৰ দায়িত্ব লোৱাৰ পিছত দেখিব ইজনৰ পিছত সিজনে নানি ল'ব। আৰে, তুমিয়েতো আমাক কৈছিলা দেশ সেৱা কৰিবলৈ, এয়াতো এক প্ৰকাৰৰ দেশ সেৱা বুলি ধৰাচোন। দেশ সেৱা এনেকৈ নকৰে, আপোনাৰ লগত কোনে তৰ্ক কৰি থাকে, মোৰ দেৰি হৈছে, মিটিঙলৈ ওলাওঁগৈ, উভতি আহোঁতে আকৌ দেৰিয়ে হ'ব, ড্ৰাইভাৰক কওকচোন গাড়ীখন উলিয়াবলৈ। কিমান কওঁ তোক মই, ঘৰৰ পৰা ওলোৱাৰ আগত গাড়ীখন এবাৰ ভালকৈ চেক কৰি ল'বলৈ, ৰাতি হৈ আহিছে, এতিয়া ইয়াতে এনেকৈ থাকিব লাগিব, তাৰমানে তোক মই কামৰ পৰা উলিয়াই দিব লাগিব, তোৰ একেবাৰে চিনচিয়াৰলি নাইকিয়া হৈ গৈছে। মেডাম, মই ঘৰত চাইছিলোঁ, ঘৰতো ভালেই আছিল, হঠাতে কি হ'ল এতিয়া? আপুনি অকণমান ইয়াতে ৰখক, মই ক'ৰবাত মেকাৰ এটা পাওঁ নেকি চাই আহোঁ। কি হ'ল মেডাম, কিবা সমস্যা নেকি? কি হ'ল, আমাক চিনি পোৱা নাই নেকি আপুনি? আমাৰ হৈ মিটিং দি দেখোন বৰ গৰম গৰম কথা কৈ আছিল মিটিঙত। অঁ, এতিয়া আমাকে চিনি পোৱা নাইনে আপুনি? অঁ, তাৰমানে তহঁতে সেই গুণ্ডাকেইটা। মেডাম, গুণ্ডা বুলি নক'ব কিন্তু। অঁ, আমাৰ কামৰ পদ্ধতিটো অকণমান বেলেগ হ'ব পাৰে, কিন্তু আপুনি আমাক গুণ্ডা বুলি ক'ব নোৱাৰে। মিটিং দি তাই আমাৰ বিৰুদ্ধে কথা, আমাক লৈ আজিৰ পৰা ৰাতি ৰাতি মিটিং কৰি কষ্ট কৰি ঘূৰি ফুৰিব নালাগে, একেবাৰে বিশ্ৰাম কৰিব। ঐ ধৰ, কথা শুনা, ঐ কোন তহঁত হা, আহ আগুৱাই, তহঁতক গুলিয়াই দিমা। উই, এইজনী কম বস্তু নহয়, লগতে পুলিচ পালেহি দেখোন, পলা পলা, অঁ পলা পলা। মেডাম, সিহঁতে মোক দেখি ভয়তে পলালে, ময়ো কম নহয় নহয় পুলিচৰ দৰে এক্টিং কৰিলোঁ, ভয়ে খালে। ৰিংকু, কিন্তু তই পুলিচৰ ড্ৰেছবোৰ ক'ত পালি?
আৰু এটো পিষ্টলো লৈ আছে দেখোন। কাইলৈ মোৰ স্কুলত নাটক আছে, নাটকত মই পুলিচৰ ৰোল লৈছোঁ। এই ড্ৰেছযোৰ মায়ে কাৰোবাৰ পৰা বিচাৰি আনি দিছে, আৰু এইটো পিষ্টলটো নকলি, এইটো মই পূজাৰ পৰা কিনিছিলোঁ। ইংকু, তই মোক আজি বহুত ডাঙৰ বিপদৰ পৰা বচালি, তই নোহোৱা হ'লে আজি ইহঁতে কেইটাই মোক মাৰিয়ে পেলালে হয়। বাইদেউ, মই আপোনাৰ ঘৰত থৈ আহোঁগৈ বলক, বহুত ৰাতি হৈছে, এনেকৈ ইয়াত ৰখি থাকিলে আকৌ গুণ্ডা আহিব পাৰে। বল ৰিংকু, ৰিংকু কাইলৈ মায়ে কাম কৰিবলৈ আমাৰ ঘৰলৈ আহোঁতে মাৰ লগত তৈও আহিবিচোন। হ'ব বাইদেউ, ময়ো আহিম বাৰু। বাইদেউ, আপুনি হেনো ৰিংকুক মাতি পঠিয়াইছিলে? অঁ, মাতি পঠিয়াইছিলোঁ। মা, আপুনি মোকে যি কৈ কওক, ৰিংকুক একো নক'ব, তাৰ পঢ়া শুনাৰ দায়িত্ব মইহে লৈছিলোঁ, সি মোৰ ওচৰত সহায় বিচাৰি অহা নাছিল নহয়। হেৰা, তুমি এইবোৰ কি কৰিব ওলাইছা? বাইদেউ, সি কিবা জগৰ লগাইছে নেকি আপোনাক? জগৰ লগাইছে যদি ইয়াক ভালকৈ বিচাৰ দিব লাগিব। কালি ইমান ডাঙৰ এটা ঘটনা ঘটি গৈছে, আজি এইবোৰ কথা আলোচনা কৰা সময় নেকি? সময়ৰ কাম সময়তে কৰিব লাগে। মনে মনে থাকা, বহুত হৈছে তোমাৰ। কমলা, ৰিংকু, তহঁতে যা, বাইদেউৱে এনেই মাতিছিল, যা। নাযাবি ৰ ৰিংকু, আপোনালোকে মোক কিয় কথাবোৰ ক'বলৈ দিয়া নাই? আজি সেইবোৰ কথা ক'বলৈ নালাগে, মনে মনে থাকা। মই একো বেলেগ কথা ক'বলৈ যোৱা নাই নহয়, কালি ৰাতি যে মোক গুণ্ডাকেইটাৰ পৰা বচাইছিলে, সেয়া ৰিংকুৱে মোক বচাই আনিছে। ৰিংকু নথকা হ'লে কালি মোক গুণ্ডাকেইটাই মাৰি পেলালে হয়, আজি মোৰ ডেড বডি পালে হয় আপোনালোকে। কি? কালি ৰাতি ৰিংকুৱে মোক ঘৰত থৈ গৈছেহি। কি বাইদেউ, সঁচা? অঁ সঁচা, সি নোহোৱা হ'লে কালি মোৰ মৃত্যুৱে আছিল। সি মোক এই কথাটো ঘৰৰ কাকোৱে ক'বলৈ দিয়া নাছিল, ঘৰৰ মানুহবোৰে ভয় খাব বুলি। মই কালি গম পালোঁ, ৰিংকুৱে ডাঙৰ হৈ পুলিচ অফিচাৰ হ'ব বিচাৰে, তাৰ মানুহক সহায় কৰিবলৈ হেনো বহুত ইচ্ছা আছে। কালি মোক এটা সৰু ল'ৰাই চকু খোল খুৱাই দিলে, কেতিয়াবা যে সৰু মানুহেও ডাঙৰ মানুহৰ দৰে কাম কৰিব পাৰে। তেনেহ'লে এতিয়া তুমিয়ে কোৱা, বোৱাৰী আৰু মই এটা উপযুক্ত ল'ৰাৰ বাবে এটা ভাল কাম কৰিছোঁ নে নাই? আপোনালোকে বহুত ভাল কাম কৰিছে, মই কথাটো আগতে অনুভৱেই কৰিব পৰা নাছিলোঁ। এতিয়াৰ পৰা ময়ো আপোনালোকৰ লগত আছোঁ। কমলা, তোৰ আৰু দুটা ল'ৰা ছোৱালী আছে নহয়, সিহঁতৰ দায়িত্ব ময়ে ল'ম। বাইদেউ, এইখিনি কৰি আপোনালোকে আমাক বহুত উপকাৰ কৰিছে, আপোনালোকৰ ওচৰত মই চিৰকৃতজ্ঞ। ভগৱানে আপোনালোকক সদায় ভালে ৰাখক। ৰিংকু, তই ভালদৰে পঢ়া শুনা কৰিবি, যি কৰিবলৈ মন যায় তাকেই কৰিবি, মুঠতে আগুৱাই যাবি। তোৰ লগত মই আছোঁ, তোক কিবা প্ৰয়োজন হ'লে মোক খুজিবি। যা, এতিয়া ঘৰলৈ যা। তুমি কেইদিনমান ৰেষ্ট লোৱা, এনেকৈ মিটিং কৰি ফুৰিব নালাগে, কালি বহুত ডাঙৰ বিপদৰ পৰা বাচিছা। মা, দেউতা ঠিকেই কৈছে, আপুনি কেইদিনমান ৰেষ্ট লওক, আপোনালোকে মোক ক্ষমা কৰি দিব, মই আপোনালোকক ৰিংকুক দায়িত্ব লোৱাৰ বাবে বহুত কথা শুনাইছিলোঁ। বোৱাৰী, তুমিও মোক ক্ষমা কৰি দিবা, মই তোমাকো বহুত কথা শুনালোঁ ৰিংকুৰ দায়িত্ব লোৱাৰ বাবে। হ'ব মা, আমি আপোনাক একো বেয়া পোৱা নাই নহয়, কেইদিনমান পিছত হ'লেও আপুনি কথাটো বুজি পালে। মা, গালি নাপাৰিব কিন্তু, আপোনালোকে বহক, মই আপোনালোকৰ বাবে চাহ একাপ কৰি আনোগৈ। গালি নাপাৰোঁ যোৱা, আজি মোৰো তোমাৰ হাতেৰে চাহ একাপ খাবলৈ বৰ মন গৈছে। তুমি কিন্তু এতিয়াৰ পৰা ৰেষ্ট ল'ব লাগিব দেই কিছুমান দিন। হ'ব, ময়ো ভাগৰি পৰিছোঁ, কেইদিনমান ময়ো ৰেষ্টতে থাকোঁ বুলি ভাবিছোঁ।